नमस्कार मरमर छात्र छात्री सकल आज आम क्लास एटर विज्ञान विषय षोलो नम्बर पाठ पोहर ये पाठ तो किसु कथा आलोचना ऊल्सो आम भाविसो जे आमार पाठ्यपुथित पाठ तो जीदरे दिया आसे आम सीदरे डिस्कस करी जाम अर्थात लाइन बाय लाइन आम पढ़ी जाम आरु जिखिनी बस्तु आम बहलाय आलोचना करिब लागे हेखिनि बस्तु आम बहलाय आलोचना करिम। एतिया आमार पोहर पाठटोत क्लास एटर जितु पोहर पाठ ए पाठटोत मैं प्रथम पेरेग्राफ तो कथाखिनि अकन पढ़ी दिसो बार पृथ्वी खन इंद्रिय द्वारा जानिब पारि अति प्रयोजनीय इंद्रियबोर भितर दृष्टि इंद्रिय अन्यतम अर्थात आमार शरीर पाँचटा इंद्रिय आछे। इंद्रियर कथा कले जेति आको लगत हे कथाटो कइ थौ माने आमि नाकेरे गुंध पाउ जिभारे स्वाद लौ सालेरे स्पर्श अनुभूति पाउ कानेरे शुनु चकुरे देखो गतिके चकु एटा इंद्रिय आरु चकुर सहायते कि हय जे आमि आमार चारिओकाखे थका बस्तुबोर देखा पाउ। एटा आमाक प्रथम पॉइंटत कइसे किहे बस्तु दृश्यमान करे आमि पॉइंट वाइज जाउसुन तेते आमार अलप सुविधा हबो किहे बस्तु दृश्यमान करे मैं पॉइंट तो पाठ तो मोहारे दीसो आको कैसो क्लास एटर षोलो नम्बर पाठ पोहर आमार पॉइंट तो कैसे किहे बस्तु दृश्यमान दृश्यमान करे अर्थात कुंतु बस्तुर बाबे आमी बस्तु देखा पाऊं दृश्यमान करे माने आमी देखा पाऊं अर्थात उत्तर तो कि हब जे पोहर पोहर नहले आमी कुनो वस्तु देखा ना पाऊं अर्थात अंधार आमी देखा ना पाऊं एकाम ताके कइसे जे कि हे वस्तु दृश्यमान करे तार उत्तर तो पुने पुने कि हब जे पोहर पोहरे वस्तु दृश्यमान करे आर पोहरर उपस्थिति आमी केने कोई वस्तुबोर देखा पाऊं ये कथा तो ये पाठ तो पिछले आसे हेतु आमी आलोचना करिम। तार आगत आमी एटा बस्तु आहोम आमाक जदि खोधे जे पोहर कि एटा प्रश्न आमी निजे उत्थापन करिलो जे पोहर कि ए प्रश्न तो हयतो कोनोबाय खुदि दिब पारे बा आमी निजे हलो जानिब लागिब जदि आमाक खोधे पोहर कि तेतिया इयार उत्तर कि हब बारे यार उत्तर हब जे पोहर एविध पोहर एविध शक्ति तुम्हारे विभिन्न प्रकार शक्ति विषय जाना जेने गाड़ी मटर चला ये शक्ति तो कि कब जान्रिक शक्ति तेनेके आमी लाइटर स्विच तो अन करिले लाइट तो ज्ले फेन घूरे सैया कि शक्ति विद्युत शक्ति विद्युत शक्ति लाइट तो ज्ला मानने पोहर शक्ति रूपान्तरित तो शक्र जड़ित कथा ठीक है फेन चला तो विद्युत शक्ति जान्रिक शक्ति रूपान्तरित एक विद्युत शक्ति जान्रिक शक्ति अन्न्य जब शक्ति आने मोमबाती ज्वलि दी तार पोहर ऊल्से तक मोमबात निहित हो शक्ति रासायनिक शक्ति ये पोहर शक्ति रूपान्तरित गए विभिन्न धरण शक्ति दरे पोहर एविध शक्ति इतना जो आम निजक आन एट प्रश्न करूँ जो पोहर जो एविध शक्ति ये कथा तो आम के जानी आम केवल कई थे नब पोहर एविध शक्ति पोहर जो एविध शक्ति ये कथा तो आम के जानी तार कारण आम पुने पुने क्लास सेवेन पा अह উদ্ভিদৰ পৰিপুষ্টি পাঠটোৰ কথা যে মনত পেলাওঁ তেতিয়াহ'লে সেই কথাটো আমাৰ পৰিষ্কাৰ হৈ পৰিব যে উদ্ভিদৰ পৰিপুষ্টি বা উদ্ভিদ দেহৰ পৰিপুষ্টি
সেই কথাখিনি আমি ক্লাস সেভেনত পঢ়ি আহিছোঁ। তাত আমি কি পাইছিলোঁ যে উদ্ভিদে মানে সেউজীয়া উদ্ভিদে, উদ্ভিদে বুলি কওঁতে সেউজীয়া উদ্ভিদে সূৰ্যৰ পোহৰত বায়ুৰ পৰা কাৰ্বন ডাই অক্সাইড, মাটিৰ পৰা পানী শোষণ কৰি C6H12O6 অৰ্থাৎ গ্লুক'জ বা কাৰ্বহাইড্ৰেট জাতীয় আহাৰ প্ৰস্তুত কৰে। আৰু এই পদ্ধতিটোক আমি কি বুলি জানিছিলোঁ, হালো সংশ্লেষণ। এইখিনি কথা আমি ক্লাছ ছেভেনত পঢ়ি আহিছোঁ। গতিকে উদ্ভিদ দেহত হালো সংশ্লেষণ হ'বৰ কাৰণে পোহৰ শক্তিৰ প্ৰয়োজন হৈছে, যিটো সেউজীয়া উদ্ভিদবোৰে, প্ৰকৃতিত থকা সেউজীয়া উদ্ভিদবোৰে সূৰ্যৰ পৰা আহৰণ কৰিছে। অৰ্থাৎ পোহৰ যে এবিধ শক্তি, সেই কথাটো এতিয়া আমাৰ বাবে পৰিষ্কাৰ হ'ল। পোহৰ কি বুলি ক'লে, পোহৰ এবিধ শক্তি। এতিয়া আমাৰ ক্লাছ এইটৰ কিতাপখনত পোহৰৰ অন্যান্য কথাখিনি নিদি পোনে পোনে ইয়াত পোহৰৰ প্ৰতিফলনৰ কথা দিয়া আছে। আমি প্ৰতিফলনৰ কথা কি দিছে সেই কথাটো অকণমান পঢ়োঁ, পঢ়ি পেলাই তাৰপিছত আমি আলোচনা কৰিম। পোহৰৰ প্ৰতিফলনৰ সূত্ৰবোৰ ইয়াত এটা প্ৰেক্টিকেল দিছে, আমি যিটো পাৰোঁ বোৰ্ডত প্ৰেক্টিকেল বা থিয়ৰিটিকেল দুই ধৰণে বুজিবলৈ চাম। ইয়াত কৈছে যে কোনো পৃষ্ঠত খুন্দা খোৱা ৰশ্মিক আপতিত ৰশ্মি বুলি কোৱা হয়, কোনো পৃষ্ঠত খুন্দা খাই ঘূৰি অহা ৰশ্মিক প্ৰতিফলিত ৰশ্মি বুলি কোৱা হয়। আৰু তাৰপিছত ইয়াত আমাক অভিলম্বৰ কথা, আপতন কোণ, প্ৰতিফলন কোণ, এয়া আৰু পোহৰৰ দুটা সূত্ৰ আমাক দিয়া আছে। আমি সেইকেইটা কথা বোৰ্ডত বেছি বহলাই আলোচনা কৰোঁ, মই ভাবোঁ তোমালোক তেতিয়া বেছি ভালকৈ বুজিব পৰা হ'ব। এতিয়া পোহৰৰ প্ৰতিফলন আমাৰ নেক্সট আলোচনাৰ বস্তু হ'ল পোহৰৰ প্ৰতিফলন। ইতিমধ্যে আমি আলোচনা কৰিলোঁ পোহৰ কি, পোহৰ এবিধ শক্তি, আৰু পোহৰৰ উপস্থিতিতহে আমি বস্তুবোৰ দেখা পাওঁ, পোহৰ অবিহনে আমি কোনো বস্তুৱে দেখা নাপাওঁ। এতিয়া আমাৰ দুই নম্বৰ পইণ্টটো হ'ল পোহৰৰ প্ৰতিফলন। এতিয়া প্ৰতিফলন বুলি কওঁতে আমি ইয়াৰ সংজ্ঞাটোলৈ যাম। তাৰমানে আমাক যদি কয় যে পোহৰৰ প্ৰতিফলন কাক বোলে, তেতিয়াহ'লে তাৰ উত্তৰটো আমি কি দিম। পোহৰৰ প্ৰতিফলন কাক বোলে বুলি ক'লে আমি কওঁ যে উৎসৰ পৰা কোনো মাধ্যমৰ মাজেৰে অহা পোহৰৰ ৰশ্মি আন এটা মাধ্যমত খুন্দা খাই পুনৰ আগৰ মাধ্যমলৈ উভতি যোৱা যিটো প্ৰক্ৰিয়া, তাকেই পোহৰৰ প্ৰতিফলন বুলি কয়। আকৌ কৈছোঁ, উৎসৰ পৰা কোনো মাধ্যমৰ মাজেৰে অহা পোহৰৰ ৰশ্মি আন এক মাধ্যমত খুন্দা খাই পুনৰ আগৰ মাধ্যমলৈ উভতি যোৱা যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোকে আমি কি বুলি ক'ম, পোহৰৰ প্ৰতিফলন। এতিয়া উৎসৰ পৰা বুলি কৈছোঁ, অৰ্থাৎ পোহৰৰ উৎসৰ পৰা বুলি কওঁতে পোহৰৰ উৎস, সোর্সেস অফ লাইট। তে পোহৰৰ উৎস বুলি ক'লে আমি কি বুজিম, যিবিলাক বস্তুৰ পৰা আমি পোহৰ পাওঁ সেইবিলাকেই হ'ল পোহৰৰ উৎস। যেনে আমাৰ দিনত আমি পোহৰ ক'ৰ পৰা পাওঁ, আমাৰ সৌৰজগতৰ নক্ষত্ৰ সূৰ্যৰ পৰা পাওঁ, গতিকে সূৰ্যটো হ'ব পোহৰৰ উৎস। ৰাতি আমি বৈদ্যুতিক বাল্ব, ইলেক্ট্ৰিক বাল্ব জ্বলাওঁ, গতিকে ইলেক্ট্ৰিক বাল্বটো কি হ'ব, পোহৰৰ উৎস, সি আমাক পোহৰ দিছে। বা যদি আমি এডাল মমবাতি জ্বলাওঁ, মমবাতিডালৰ পৰা পোহৰ পাম, সি হ'ব পোহৰৰ উৎস। এইবিলাক কথা মই ইয়াত লিখিব খোজা নাই। বা মিঠাতেলৰ চাকি এটা, কেৰাচিন তেলৰ লেম্প এটা জ্বলাওঁ, তেতিয়াহ'লে তাৰ পৰা আমি পোহৰ পাম। অৰ্থাৎ পোহৰৰ উৎস বুলি ক'লে যিবিলাক বস্তুৰ পৰা আমি পোহৰ পাওঁ, অৰ্থাৎ যিবিলাক বস্তুৱে পোহৰ আমাক দিয়ে, সেইবিলাক হ'ল পোহৰৰ উৎস। যেনেকৈ মই এই টৰ্চ লাইটটো দেখুৱাব খুজিছোঁ, এই টৰ্চ লাইটটো ই এটা বৈদ্যুতিক উৎস,
इतना यार पोहर रश्मि ऊल्से गति के टर्च तो हम इ हम यार जी बाल टर्च जो बाल्बर पोहर ऊल्से गए बाल्ब तो हम कि पोहर उत्स टर्च टूको आम पोहर उत्स भी कब पार जी यार पोहर ऊल्से इतना पोहर उत्स जी बस्तुर पोहर पाँ सभी बस्तु क्या है पोहर उत्स और पोहर प्रतिफलन कम कल उत्सर पर अं पोहर उत्सर पर सरी उत्सर पर कम मजरे अं पोहर रश्मि आन एक माध्यम पड़ पुनर आगर माध्यम उभति जो जी प्रक्रिया प्रक्रियाटे कि क्या है पोहर प्रतिफलन सही कथा तो कन्सेप्ट दीर कारण आम अकाम चाँसन जो मोर हाथ एन समतल दापोन आया समतल दापोन ये लैसो जो समतल दापोर पर पोहर अधिक परमाफलित है आम जीत बस्तु आज सभी पोहर प्रतिफलित बोर्डखन पर पोहर प्रतिफलित नाबा बोर्ड देखा नपा ठीक सीदर यह डास्टार पोहर प्रतिफलित नाबा इक देखा नपा कि समतल दापोर क्षेत्र कि है हुआ प्रतिफलन परमाण तो बेसि ये भल प्रतिफल एन समतल दापोन लैसो मैं इतना चबा जो ये समतल दापोन मैं अक राखी जो राखी लं समतल दापोन मैं इनके राखी लैसो और मोर हाथ थका टर्च तो मैं ये ज्वाल दी इतना तुम लोग निश्चय लक्ष्य करा टर्च तो जो पोहर रश्मि समतल दापोन पड़ बोर्ड प्रतिफलित तुम लोग देखिशा इतना जीतु टर्च तो पोहर ऊल् टर्च तो हम पोहर उत्स और टर्च तो पोहर ऊल् जाते टर्च तो और आम दापोन मजद कि वायु गए वायु हल माध्यम प्रथम माध्यम और पोहर रश्मि गई कल दापोन गए दापोन हल द्वित माध्यम और पुनः पोहर रश्मिखिन आको वायु घूरी आसे गए पुनः प्रथम माध्यम घूरी आए अर्थात यू हम पोहर प्रतिफलन इतना यह प्रतिफलन जड़ित कथा क्या आम छवि आंक पे बुझे चाँ आम कितपर पेज नम्बर 202 छवि आंक पे कि धरण देखुआई से एक कथा आम बोर्ड आलोचना कर मैं दापोन लैसो ये मैं इतना दापोन प्रथम यह आंकी लिया सुविधा हम मैं जी दापोन लैसो धरी ललो ये दापोन और मैं दापोन केनेरणे लो ये अर्थात दापोर सम्मुख फल तो तलफाले आ पिछफाल ऊपर फाले आ दापोर पिछफाल बुझाबर कारण यह डेज डेज चीन दिल अर्थात यू दापोर पिछफाल और ये दापोन आम नाम दूँ एम एम डेज दापोन इतना दापोन जैसे मैं इनके राखी तंश टर्च तो राखी मन पेल आस तुम टर्च तो पोहर उत्स गए आम इते पोहर उत्स आस भाई और यार पोहर रश्मि गए दापोन पड़ घूरी आज पोहर प्रतिफल दो सूत्र आए सूत्र दूटार खाप खुआक आम इतना छवि तो आंक लगे प्रथम स्टेप दापोन आंक प्रथम स्टेप दापोन अंकार पिछड़ा आम जो आम गुणमान जंत्र व्यवहार कर खोज तेल गुणमान जंत्र व्यवहार कर पार इतना इतना बिंदु ल इतना बिंदु लिया छवि तो सम्पूर्ण शुद्ध हम तुम लोग मैं गुणमान जंत्र तो किदर इतना प्रेस करा इतना आम दापोन आंक मजंश बिंदु तो ललो इत गुणमान जंत्र यह मजर बिंदु तो राख लो कि डिग्री 90 डिग्री गति के 90 डिग्री एक्टा फुट दिल और सोफाल हिसाब कर 45 डिग्री एट फुट दिल एक आम बाफाल हिसाब कर पे
বাওঁফালৰ হিচাপ কৰি পেলাই পঞ্চল্লিছ ডিগ্ৰীত এটা ফুটি। কথাটো মই আকৌ কৈছোঁ যে দাপোনখন আঁকি দাপোনখনৰ মাজত এটা বিন্দু লৈছোঁ, নব্বৈ ডিগ্ৰীত এটা বিন্দু ৰাখিছোঁ, পঞ্চল্লিছ ডিগ্ৰীত এটা বিন্দু ৰাখিছোঁ এইফালৰ পৰা, আৰু এইফালৰ পৰাও পঞ্চল্লিছ ডিগ্ৰীত এটা বিন্দু ৰাখিছোঁ। এই কামটো কৰি ল'লে কি হ'ব, যে আমাৰ পোহৰৰ প্ৰতিফলনৰ দুটা সূত্ৰ আছে, সেই সূত্ৰটো ছবিটোত সম্পূৰ্ণৰূপে মিলি যাব। নাইবা কেতিয়াবা এই জোখমাখবিলাক খেলি মেলিকৈ ল'লে আমাৰ প্ৰতিফলনৰ সূত্ৰটো ইয়াত প্ৰযোজ্য নহ'ব। এতিয়া আমি এইফালে যিটো বিন্দু লৈছিলোঁ, এই বিন্দুটোত এডাল পোহৰৰ ৰশ্মি আঁকিম, এই বিন্দুটোত এডাল পোহৰৰ ৰশ্মি আঁকিম। অৰ্থাৎ ধৰি ল'লোঁ আমি ইয়াতে টৰ্চটো লৈছিলোঁ, এইটো আপতিত ৰশ্মি, আমি যিটো বিন্দুৰ পৰা পোহৰ আহিছিলে সেই বিন্দুটোক পি বুলি ক'লোঁ, আৰু পি বিন্দুৰ পৰা অহা পোহৰৰ ৰশ্মিটোৱে দাপোনৰ যিটো বিন্দুত স্পৰ্শ কৰিছে সেই বিন্দুটোক আমি অ' বিন্দু বুলি ক'লোঁ, পি অ'। আৰু দাপোনত পৰি পেলাই আমি ইয়াত যিটো পঞ্চল্লিছ ডিগ্ৰী চিন দিছিলোঁ সেইটো লৈছোঁ আমি এইফালে পোহৰটো প্ৰতিফলিত হৈছে, পোহৰ ৰশ্মিটো এইফালে প্ৰতিফলিত হৈছে, এইটো অ' আৰ। তাৰমানে ইয়াৰ আচলতে আমি এটা ৰশ্মি দেখুৱাইছোঁ, কিন্তু যদি আমি টৰ্চটো মাৰি পেলাই এই বস্তুটো চাবলৈ যাওঁ টৰ্চটো জ্বলাই, তেতিয়া কিন্তু বহুত ৰশ্মি হ'ব, বহুত ৰশ্মি হ'লে অকণমান অসুবিধা হয়। তোমালোকে অকণমান লক্ষ্য কৰাচোন কথাটো, এইটো যে এইটো পি বিন্দু, পি বিন্দুত মই টৰ্চটো ৰাখিছোঁ আৰু আৰ বিন্দুৰ ফালে প্ৰতিফলিত ৰশ্মিবিলাক হৈছে। ইয়াত টৰ্চটোৰ পৰা বহুত ৰশ্মি ওলাইছে আৰু দাপোনত পৰিও বহুত ৰশ্মি প্ৰতিফলিত হৈছে, কিন্তু আমি বোৰ্ডত কেৱল এটা ৰশ্মি আঁকিছোঁ। এতিয়া এই যিটো বিন্দু, এই বিন্দুটোত আমি এডাল উলম্ব বা লম্ব আঁকিম, যিটো আমি নাইনটি ডিগ্ৰী চিন দি থৈছোঁ লম্ব। আমি এই লম্বডালক ক'ম অ' এম, অৰ্থাৎ এতিয়া এম এম ডেছ হ'ল দাপোন, পি বিন্দু পোহৰৰ উৎস, ইয়াৰ পৰা পোহৰৰ ৰশ্মি আহি দাপোনত পৰি অ' বিন্দুত পৰিছে, আৰ বিন্দুত প্ৰতিফলিত হৈছে। এতিয়া ইয়াত চোৱা, আমি প্ৰতিফলনৰ সংজ্ঞাত কি বুলি কৈছিলোঁ, যে পোহৰৰ ৰশ্মি কোনো এটা উৎসৰ পৰা অহা পোহৰ ৰশ্মি, বা উৎসৰ পৰা কথাটো আমি বাদ দিলোঁ, বাদ দি পেলাই পোনে পোনে কওঁ, পোহৰৰ ৰশ্মি কোনো এটা মাধ্যমেদি আহি আন এটা মাধ্যমত পৰি পুনৰ আগৰ মাধ্যমলৈ ঘূৰি যোৱাকে পোহৰৰ প্ৰতিফলন বুলি কয়। ইয়াত আমি যেতিয়া টৰ্চটো জ্বলাই চাইছিলোঁ, বায়ুৰ মাজেৰে পোহৰ ৰশ্মি আহি দাপোনত পৰিছে, বায়ু এটা মাধ্যম, দাপোন হ'ল দ্বিতীয় মাধ্যম, পুনৰ বায়ুলৈ ঘূৰি আহিছে, গতিকে পোহৰ ৰশ্মি কোনো এটা মাধ্যমৰ মাজেৰে আহি আন এটা মাধ্যমত পৰি পুনৰ আগৰ মাধ্যমলৈ ঘূৰি অহাকে পোহৰৰ প্ৰতিফলন কৰে। এতিয়া উৎসৰ পৰা অহা পোহৰৰ এই ৰশ্মিটোক কোৱা হ'ব আপতিত ৰশ্মি, আমি ইয়াত লিখিম পি অ' আপতিত, বা এনেকৈ লিখিলে বেছি ভাল হ'ব, পইণ্ট ৱাইজ লিখোঁ, নাম্বাৰ ওৱান আপতিত ৰশ্মি, আপতিত ৰশ্মি। এতিয়া আপতিত ৰশ্মিটো আমি কি বুলি পালোঁ, পি অ' অ' বিন্দুত পৰি প্ৰতিফলিত হ'ল, গতিকে এই ৰশ্মিটো হ'ব প্ৰতিফলিত ৰশ্মি। মই নামকেইটা অসমীয়াত আগত লিখি লৈছোঁ, প্ৰতিফলিত ৰশ্মি, এইটো হ'ল প্ৰতিফলিত ৰশ্মি। এতিয়া প্ৰতিফলিত ৰশ্মিটো কি, অ' আৰ। এতিয়া আপতিত ৰশ্মি দ্বিতীয় মাধ্যমত যি কোনটো বিন্দুত লগ লাগিছে, অ' বিন্দু, অ' বিন্দুটোক ক'ব তিনি নম্বৰ পইণ্ট, অ' বিন্দুটোক কোৱা হ'ব আপতন বিন্দু, আপতন বিন্দু, আমাৰ আপতন বিন্দুটো কি, অ' আপতন বিন্দুত আমি এটা লম্ব আঁকিছোঁ অ' এন, এইডালক আমি অভিলম্ব বুলিও কওঁ, উলম্ব বুলিও কওঁ, আমাৰ কিতাপত অভিলম্ব বুলি কৈছে, এইডাল হ'ল অভি, এইটো ভ অভিলম্ব। এতিয়া অভিলম্বডালক আমি কি বুলি ক'ম, অ'
এম, অর্থাৎ ওখৰ পৰা অহা ৰশ্মিটো হ'ল আপতিত ৰশ্মি, ঘূৰি যোৱা ৰশ্মিটো প্ৰতিফলিত ৰশ্মি। যিটো বিন্দুত আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি দ্বিতীয় মাধ্যমত লগ লাগিছে সেইটো হ'ল আপতন বিন্দু। আপতন বিন্দুত যিডাল লম্ব টানিছে সেইডাল হ'ল অভিলম্ব। এতিয়া দৰকাৰী কথাটোলৈ আহিম, আৰু এটা দৰকাৰী কথা আমি চাওঁ যে আপতিত ৰশ্মিয়ে অভিলম্বৰ লগত এটা কোণ উৎপন্ন কৰিছে, এইটো এটা কোণ, আৰু এই কোণটো আমি অনুমান যন্ত্ৰ ব্যৱহাৰ কৰি আগতেই জুখি লৈছিলোঁ। ইয়াৰ মানটো আমি কিমান পাইছিলোঁ, কিমান লৈছিলোঁ, 45 ডিগ্ৰী, ছবিটো শুদ্ধ হ'বৰ কাৰণে লৈছিলোঁ। এই কোণটোক কোৱা হ'ব এংগল পি অ' এন, এইটোক কোৱা হ'ব আপতন কোণ, আপতন কোণ, এংগল পি অ' এন, আপতন কোণ। একেধৰণে প্ৰতিফলিত ৰশ্মিয়ে অভিলম্বৰ লগত এটা কোণ উৎপন্ন কৰিছে, আৰু আমি জোখমাখটো আগতেই লৈছোঁ, এই কোণটোৰ মানো কিমান, 45 ডিগ্ৰী। গতিকে আৰ অ' এন, এই কোণটোক কোৱা হ'ব প্ৰতিফলন কোণ, প্ৰতিফলন কোণ বা প্ৰতিফলিত কোণ বুলিও কয় কোনোবাই কোনোবাই, প্ৰতিফলন কোণ, এইটো হ'ল এংগল আৰ অ' এন, এংগল আৰ অ' চৰি এংগল আৰ অ' এন। এইখিনিতে কৈ থওঁ যে আপতন কোণটোক আমি আইৰে বুজাওঁ, আই, অৰ্থাৎ ইংৰাজীত ইয়াৰ নামটো হ'ল এংগল অফ ইনচিডেন্স, ইনচিডেন্স ৱৰ্ডটোৰ পৰা আই আহিছে। আৰু প্ৰতিফলন কোণটোক আমি স্মল লেটাৰ আৰেৰে বুজাওঁ, অৰ্থাৎ এংগল অফ ৰিফ্লেকশ্যন, ৰিফ্লেকশ্যন ৱৰ্ডটোৰ পৰা আৰ হৈছে। গতিকে এইটো তুমি পি অ' এন নিলিখি এংগল আইও লিখিব পাৰি, বা এইটোত আমি এংগল আৰু লিখিব পাৰোঁ। এইখিনি হ'ল প্ৰতিফলনৰ লগত জড়িত, সমতল পৃষ্ঠত হোৱা প্ৰতিফলনৰ লগত জড়িত মূল কথা। আমি এইখিনি এতিয়া ৰিভিউ কৰিব লাগিব বুলি ভবা নাই, এইখিনিলৈকে ভাবিছোঁ সকলো ঠিকেই আছে। এতিয়া ইয়াৰ লগত জড়িত দুটা সূত্ৰ আছে, সেই সূত্ৰ দুটা আমি ভালকৈ আলোচনা কৰিব লাগিব। তথাপি ভাবিছোঁ এই কথাকেইটা কম সময়ৰ ভিতৰত এটা ৰিভিউ কৰি দিওঁ, যে এম এন ডেচ সমতল দাপোন, পি অ' আপতিত ৰশ্মি, অ' আৰ প্ৰতিফলিত ৰশ্মি, অ' এন অভিলম্ব, এংগল পি অ' এন ই হ'ল এংগল অফ ইঞ্চিডেঞ্চ অৰ্থাৎ আপতন কোণ, এংগল আৰ অ' এন প্ৰতিফলন কোণ, আৰু অ' বিন্দু হ'ল আপতন বিন্দু। এতিয়া সমতল দাপোনত বা সমতল পৃষ্ঠত, অকল দাপোন বুলি নকৈ আমি সমতল পৃষ্ঠ বুলিও ক'ব পাৰোঁ, এতিয়া সমতল দাপ পৃষ্ঠত হোৱা প্ৰতিফলনৰ লগত জড়িত দুটা সূত্ৰ আছে, এই সূত্ৰ দুটা আমাৰ কিতাপত দিছে, আমি সেই সূত্ৰ দুটা আলোচনা কৰিম। কিতাপৰ পেজ নাম্বাৰ 202 দিয়া আছে যে আপতন কোণ সদায় প্ৰতিফলন কোণৰ সমান। আপতন কোণ তাৰমানে আমাক কি কৈছে, আপতন, আপতন কোণ ইজ ইকুৱেল প্ৰতিফলন কোণ, আপতন কোণৰ মান প্ৰতিফলন কোণৰ মান সদায় সমান। অৰ্থাৎ ইয়াত আমাৰ আপতন কোণ কোনটো, এংগল পি অ' এন, আৰু ইয়াৰ সদায় সমান হ'ব এংগল আৰ অ' আৰ অ' এন, বা এইটো এনেকৈও লিখিব পাৰোঁ, বা এংগল অফ ইঞ্চিডেঞ্চ ইকুৱেল এংগল অফ ৰিফ্লেকশ্যন, এংগল আই ইকুৱেল এংগল আই, এইটো হ'ল প্ৰতিফলনৰ সমতল পৃষ্ঠত হোৱা প্ৰতিফলনৰ প্ৰথম সূত্ৰ, যে আপতন কোণৰ মান, আপতন কোণৰ মান প্ৰতিফলন কোণৰ মানৰ সৈতে সদায় সমান। এতিয়া মূল কথাটো কৈ দিওঁ, এই যে ছবিটো আঁকিবলৈ যাওঁতে মই প্ৰথমেই গুণমান যন্ত্ৰপাত লৈ, ছবিটো আঁকিবলৈ যাওঁতে মই যে প্ৰথমেই গুণমান যন্ত্ৰপাত এনেকৈ লৈ এইফালে 45 ডিগ্ৰী এইফালে 45 ডিগ্ৰী কৰি লৈছিলোঁ, তাৰ কাৰণেই সেইটো, কাৰণ এই কোণ দুটাৰ মান সদায় সমান হ'ব লাগিব। যদি আমি ছবিটো আঁকোতে এই কোণ দুটাৰ মান সমান নহয়, আমি সূত্ৰটো মুখস্থ কৰি পেলাইছোঁ, আপতন কোণ প্ৰতিফলন কোণৰ সমান, কিন্তু আমি ছবি আঁকি দেখুৱাব লাগিছোঁ, তাতে ছবি আঁকোতে যদি এইটো কোণৰ লগত এইটো কোণ সমান নহ'ল, তেতিয়াহ'লে আমাৰ ছবিটো কিন্তু শুদ্ধ নহ'ব।
এটা দ্বিতীয়তে আৰু প্ৰতিফলনৰ যিটো দুই নম্বৰ সূত্ৰ এটো হল প্ৰতিফলনৰ এক নম্বৰ সূত্ৰ এটা প্ৰতিফলনৰ দুই নম্বৰ সূত্ৰত কৈছে দুই নম্বৰ সূত্ৰটো আমাৰ কিতাপৰ 203 পেজত দিয়া আছে আপতিত রশ্মি আপতন বিন্দুত তনা অভিলম্ব আর প্রতিফলিত রশ্মি এক এখন সমতলত থাকে আমাক কি কৈছে মন দিয়ে বুঝিবা আপতিত রশ্মি কমা প্রতিফলিত রশ্মি আর কি কৈছে অভিলম্ব অভিলম্ব এই তিনিটা বস্তু একেখন সমতলত থাকে একেখন সমতলত থাকে আপতিত রশ্মি প্রতিফলিত রশ্মি অভিলম্ব একেখন সমতলত থাকে সেই কথাটো আমি যদি আগৰ যিটো দাপোনৰ প্রতিফলন চাইছিলোঁ সেই একেটা প্রতিফলন যদি আমি আকৌ চাব খোঁজো যে আমি ইয়াতে যত দাপোনখন আঁকিছো তাতে এই দাপোনখন রাখি লৈছো এইটো তোমালোকে ভালকে চোৱা যে আপতিত রশ্মিটো প্রতিফলিত রশ্মি তেতিয়াহলে ইয়াত সম আৰু অভিলম্বতাৰ মই মাজত আঁকি থৈছো যিফালে আপতিত রশ্মি গৈছে আছে সেইটো দিশত পোহৰ রশ্মি গৈছে টৰ্চটোৰ পৰা আৰু প্ৰতিফলিত ৰশ্মি স্পষ্ট হৈ আছে বৰ্ডত তেতিয়াহ'লে সমতল কোনখন এই ৰশ্মিবোৰ ক'ত আছে বৰ্ডখনত আছে গতিকে এই বৰ্ডখনেই হ'ব সমতল ইয়াত একেখন সমতলত থাকে বুলি কৈছে এতিয়া ইয়াত এই বৰ্ডখনেই সমতল কিন্তু যদি আমি দাপোনখন এনেকৈ লওঁ যদি আমি দাপোনখন এনেকৈ লওঁ লৈ পেলাই মই অকণমান বস্তু দেখুৱাব খুজিম অকণমান সময়ৰ কাৰণে মই ফেনখন আৰু লাইটটো অফ কৰি ল'ম অকণমান সময়ৰ কাৰণে এবাৰ কি কৈছোঁ যে যদি আমি দাপোনখন এনেকৈ ৰাখোঁ ইয়াতটো এনেকৈ ৰাখিছোঁ ইয়াত যেতিয়া এনেকৈ ৰাখিছোঁ তেতিয়া এইফালে পোহৰ ৰশ্মি গৈছে এইফালে প্ৰতিফলিত হৈছে অৰ্থাৎ ইয়াত বৰ্ডখনে সমতল হৈছে এইবাৰ যেনিবা আমাৰ দাপোনখন এনেকৈ আছে আৰু আমি পোহৰটো এনেকৈ পৰিবলৈ দিম অকণমান সময়ৰ কাৰণে আমি লাইটটো অফ কৰিম তেতিয়া দেখুৱাবলৈ ভাল হ'ব এতিয়া আমি পোহৰটো এইফালৰ পৰা পৰিব লৈছোঁ ইয়াত বোধহয় পোহৰ ৰশ্মিটো বৰ স্পষ্ট হোৱা নাই আমি যদি চকৰ গুৰি অলপ ইয়াত পেলাই পেলাই কিছুমান ধূলিকণাৰ সৃষ্টি কৰি ল'ব পাৰিলোহেঁতেন তেতিয়া অলপ সুবিধা হ'ল যিয়ে নহওক এতিয়া মই দাপোনখন বাওঁহাতৰ তলত ৰাখিছোঁ আৰু টৰ্চটো এইফালৰ পৰা জ্বলাইছোঁ টৰ্চৰ পৰা অহা পোহৰ ৰশ্মিখিনি এইখিনি আপতিত ৰশ্মি আৰু দাপোনত পৰিছে পৰি প্ৰতিফলিত হৈছে ইয়াত অভিলম্বডাল দাপোনৰ পৰাই থিয়কে থাকিব গতিকে এই ক্ষেত্ৰত কিন্তু এই দাপোনখনহে সমতল হ'ব কাৰণ ইয়াত ৰশ্মিবিলাক থিয় হৈ আছে তোমালোকে ঘৰত কৰি চাবাচোন কৰি চালে কথাটো বেছি স্পষ্ট হ'ব কাৰণ এইবোৰ সৰু সুৰা বস্তু নিজৰ ঘৰত আছেই আমি লাইটটো আকৌ জ্বলাম এতিয়া আমি প্ৰতিফলনৰ যি দুটা সূত্ৰ সেই সূত্ৰ দুটা কি কি পালোঁ যে সমতল দাপোনৰ ক্ষেত্ৰত আপতন কোণাৰ প্ৰতিফলন কোণ সদায় সমান তাৰপৰা কি পালোঁ আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু অভিলম্ব একেখন সমতলত থাকে এতিয়া আমাৰ কিতাপত আমি আগতেই কৈছোঁ যে আমি চেপ্টাৰটোত আমাক কথাবিলাক যেনেকৈ দিয়া আছে আমি তেনেকৈ আগবাঢ়িম এতিয়া ইয়াৰ পিছত আলোচনা কৰিবলগীয়া পইণ্টটো আমাৰ হ'ল নিয়মিত প্ৰতিফলন আৰু বিক্ষিপ্ত প্ৰতিফলন এই কথাটোলৈ আমি আগবাঢ়িম নাম্বাৰ ওৱান নিয়মিত বা নিয়মিত প্ৰতিফলন আৰু নাম্বাৰ টু হ'ল বিক্ষিপ্ত প্ৰতিফলন এটা নিয়মিত প্ৰতিফলন আৰু বিক্ষিপ্ত প্ৰতিফলন মানে কি আমি প্ৰথম নিয়মিত প্ৰতিফলন এটা যদি প্ৰতিফলক পৃষ্ঠখন
নিমজ হয় তেতিয়া হলে সেই প্রতিফলক পৃষ্ঠখনৰ পৰা যেতিয়া পোহৰ ৰশ্মি প্ৰতিফলিত হ'ব তেতিয়া সেই প্ৰতিফলিত ৰশ্মিবিলাক অৰ্থাৎ সেই প্ৰতিফলনৰ ক্ষেত্ৰত আমাৰ প্ৰতিফলনৰ সূত্ৰবোৰ সম্পূৰ্ণৰূপে প্ৰযোজ্য হ'ব সেইটো কোৱা হ'ব নিয়মিত প্ৰতিফলন যেনেকে আমি অলপ আগত যিটো সমতল দাপোনৰ ছবি আঁকিছিলোঁ সেই ছবিটোকে যদি আকৌ আঁকোঁ মই কোনো জোখমাখ নোলোৱাকৈ আঁকিম এতিয়া যে ইয়াত আমি এনেকৈও পাৰি এই বুদ্ধিটো শিকাই দিছোঁ যে কোনোবা ষ্টুডেণ্টৰ হাতত জানিবা কোনোমান যন্ত্ৰপাত নাই কিন্তু এতিয়াতো ছবি কোন দুটা সমান হ'ব লাগিব তেতিয়া কি কৰিবা এটা বুদ্ধি খটুৱাবা এই বুদ্ধিটো কি কৰিবা আঁচডাল টানি ল'বা এইটো হ'ল এখন দাপোন হৈ গ'ল এবাৰ দাপোনখন ওপৰ ফালে লৈছোঁ এম এম ডেচ দাপোন ইয়াৰ মাজত এটা বিন্দু লৈ লোৱা বিন্দু লৈ কোনোবা যন্ত্ৰ তোমাৰ হাতত নাই তুমি শুদ্ধকৈ ছবিটো কেনেকৈ আঁকিবা শিকাই দিছোঁ এতিয়া স্কেলডালে দাপোনখন অঁকাৰ পিছত তুমি অভিলম্বডাল আগতেই আঁকি দিয়া এডাল অভিলম্ব এডাল আগতে আঁকি দিয়া এইটো অ' বিন্দু এইটো এন বিন্দু অ' এন অভিলম্ব এতিয়া এইফালে সৃষ্টি হোৱা আপতন কোণ আৰু এইফালে সৃষ্টি হোৱা প্ৰতিফলন কোণ বা এইফালে সৃষ্টি হোৱা আপতন কোণ আৰু এইফালে সৃষ্টি হোৱা প্ৰতিফলন কোণ একে কথা যিকোনো এফালে হ'লেও এই কোণ দুটা সমান হ'ব লাগিব এতিয়া উপস্থিত বুদ্ধিটো কি কৰিম আমি স্কেলডালৰ কোনোবা এটা দাগ ইয়াত লগাই ল'ম যেনেকৈ মই ইয়াত 4 ইঞ্চি দাগটো ইয়াৰ ওপৰত উঠাই লৈছোঁ আঁচডালৰ ওপৰত তোমালোকে স্কেলৰ কোনোবা এটা চেণ্টিমিটাৰ দাগ উঠাই ল'বা আঁচডালৰ একদম ওপৰত এতিয়া মই বাওঁফালে 1, 2, 3, 4 ইঞ্চি ইয়াত ফুট দিলোঁ তোমালোকেও তেনেকৈ ইয়াত চেণ্টিমিটাৰ দাগ এটা উঠাই পেলাই 5 চেণ্টিমিটাৰ বা 6 চেণ্টিমিটাৰ এটা ফুট দিবা এতিয়া মই সোঁফালেও 1, 2, 3, 4 ইঞ্চিত এটা ফুট দিলোঁ তোমালোকেও তেনেকৈ বাওঁফালে যিমান চেণ্টিমিটাৰ ল'বা 5 বা 6 সোঁফালেও সিমানেই ল'বা 5 বা 6 ডিষ্টেঞ্চটো সমান থাকিল এতিয়া যি দুটা বিন্দু লৈছিলা সেই বিন্দুটোত আমি ৰশ্মিৰ দ্বাৰা আঁকি দিয়াছোঁ যি দুটা বিন্দু লৈছিলা সেই বিন্দুটোত আমি ৰশ্মি দুটা আঁকি দিয়া এইটো জানিবা আমি পি বিন্দু বুলি ল'লোঁ আপতিত ৰশ্মি এইটো প্ৰতিফলিত ৰশ্মি আৰ ডেফিনেটলি এই কোণ দুটা তোমাৰ সমান হ'ব কাৰণ ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চ তুমি সমান কৰি লৈছা গতিকে এই বুদ্ধিটো মই শিকাই দিলোঁ কেতিয়াবা কোনোমান যন্ত্ৰ নাথাকিলেও প্ৰতিফলনৰ সূত্ৰ প্ৰযোজ্য হোৱাকৈ শুদ্ধকৈ ছবিটো এই ধৰণে আঁকিব পাৰি এতিয়া নিয়মিত প্ৰতিফলন বুলি ক'লে যে যদি প্ৰতিফলক পৃষ্ঠখন নিমজ হয় তেতিয়াহ'লে সেই পৃষ্ঠখনত হোৱা প্ৰতিফলনে এই সূত্ৰবিলাক মানি চলিব আৰু তেনেকুৱা প্ৰতিফলনক নিয়মিত প্ৰতিফলন বুলি ক'ব যেনেকৈ আমি ক'লোঁ যে দাপোনখন এই দাপোনখনত যি প্ৰতিফলন হয় আমি ইয়াতে টৰ্চটো জ্বলাই দিছোঁ প্ৰতিফলন হৈছে গতিকে দাপোনত যিটো প্ৰতিফলন হৈছে এই প্ৰতিফলনৰ ক্ষেত্ৰত ই বা এনেকৈ লওঁতে আমাৰ যিটো প্ৰতিফলন হৈছিল এই প্ৰতিফলনৰ ক্ষেত্ৰত এই দাপোনখনে পোহৰৰ প্ৰতিফলনৰ সূত্ৰ মানি চলিছে কাৰণ ইয়াৰ প্ৰতিফলক পৃষ্ঠখন নিমজ গতিকে এনেধৰণৰ প্ৰতিফলনক কোৱা হ'ব নিয়মিত প্ৰতিফলন কিন্তু যদি আমি এই ডাষ্টাৰটো লওঁ যদি আমি এই ডাষ্টাৰটো লওঁ তেতিয়াহ'লে ডাষ্টাৰটোৰ পৃষ্ঠখন কি খলাব ডাষ্টাৰটোৰ পৃষ্ঠখন খলাব আমি ইয়াত টৰ্চ মাৰি দিলে ইয়াৰ পৰা প্ৰতিফলন নাই হোৱা বুলি ভাবিলে ভুল হ'ব ইয়াৰ পৰা প্ৰতিফলন হৈছে যদি এই ডাষ্টাৰটোৰ পৰা পোহৰ ৰশ্মি প্ৰতিফলিত নহয় তেতিয়াহ'লে আমি ইয়াক দেখাই নাপাওঁ কাৰণ ইয়াৰ পৰা পোহৰ ৰশ্মি প্ৰতিফলিত হৈ আমাৰ চকুত সোমাব লাগিব চকুত ইয়াৰ প্ৰতিবিম্ব সৃষ্টি কৰিব লাগিব তেতিয়াহে আমি ইয়াক দেখা পাওঁ গতিকে এইটো ভাবিব নালাগে যে দাপোনখনৰ ক্ষেত্ৰতহে প্ৰতিফলন হৈছে ইয়াৰ ক্ষেত্ৰত নাই হোৱা ইয়াৰ ক্ষেত্ৰতো হৈছে আমি টৰ্চটো মাৰি দিছোঁ ইয়াত পোহৰ ৰশ্মি পৰিছে প্ৰতিফলিত হৈছে কিন্তু যিহেতু ডাষ্টাৰটোৰ পৃষ্ঠখন ওখোৰা মোখোৰা গতিকে ইয়াৰ ক্ষেত্ৰত প্ৰতিফলনটো দাপোনখনৰ দৰে হোৱা নাই পৃষ্ঠখন ওখোৰা মোখোৰা হয় সেইকাৰণে ইয়াৰ ক্ষেত্ৰত এই সূত্ৰবোৰ সম্পূৰ্ণৰূপে প্ৰযোজ্য নহ'ব সেইবাবে এনেকুৱা প্ৰতিফলনক আমি কি বুলি ক'ম বিক্ষিপ্ত প্ৰতিফলন অৰ্থাৎ প্ৰতিফলক পৃষ্ঠখন যদি নিমজ হয় তেতিয়াহ'লে নিয়মিত প্ৰতিফলন বা নিয়মিত প্ৰতিফলন আৰু যদি প্ৰতিফলক পৃষ্ঠখন
उखुरा मुखुरा है तेतियाले आमी ताक कम विक्षिप्त प्रतिफलन। एबार आमाक कैसे प्रतिफलित पोहरक पुनर प्रतिफलित करिब पारि, प्रतिफलित पोहरक पुनर प्रतिफलित करिब पारि बुलि कैसे। সেই কথাটো প্ৰেক্টিকেলি দেখুৱাবৰ কাৰণে মোক আচলতে আৰু এখন দাপোনৰ প্ৰয়োজন হ'ব, কিন্তু মই কথাটো ইমান নাভাবিলোঁ। বৰ্তমান সময়ত মোৰ হাতত তেনেকৈ দাপোন নাইও, দুখন দাপোন নাই। তথাপি মই ছবিৰ সহায়েৰে বস্তুটো দেখুৱাবলৈ চেষ্টা কৰিম আৰু তোমালোকক অকণমান এটা ধাৰণা দিবলৈ চেষ্টা কৰিম। ধৰি ল'লোঁ আমি এইখন এখন দাপোন, মন দি বুজিবা, এইখন এখন দাপোন। এই দাপোনখনৰ নাম দিলোঁ আমি এম এম ডেচ। এতিয়া এইখন কি দাপোন? সমতল দাপোন। আৰু দাপোনৰ সন্মুখত এইটো এটা লক্ষ্য বস্তু, কিবা এটা লক্ষ্য বস্তু ইয়াত আছে। আমি ইয়াক এ বুলি দেখুৱালোঁ। দাপোনৰ সন্মুখত আমি এটা লক্ষ্য বস্তু ৰাখিছোঁ যাক আমি এ বুলি কৈছোঁ। গতিকে এই লক্ষ্য বস্তুটোৰ প্ৰতিবিম্ব এটা দাপোনত গঠন হ'ব। আমি ইয়াত প্ৰতিবিম্বটো ছবি আঁকি দেখুৱাব নোৱাৰোঁ, কিন্তু তোমালোকক তাৰ এটা কনচেপশ্যন মই দিয়াৰ চেষ্টা কৰিম। এইখন সমতল দাপোন। এতিয়া সমতল দাপোনখনত, এখন সমতল দাপোন, এতিয়া এই দাপোনখনৰ সন্মুখত মই এই পেনটো ৰাখিছোঁ। লক্ষ্য কৰা যে পেনটোৰ কিন্তু এটা প্ৰতিবিম্ব দাপোনখনৰ ভিতৰত গঠন হৈছে। আমাক ইয়াত প্ৰতিফলিত পোহৰ পুনৰ প্ৰতিফলিত কৰিব পাৰি সেই কথাটো কৈছে। মই সেইটোহে আলোচনা কৰিম যে দাপোনখনৰ সন্মুখত মই পেনটো ৰাখিছোঁ, পেনটোৰ এটা প্ৰতিবিম্ব ইয়াত গঠন হৈছে। তোমালোকে স্পষ্টকৈ দেখিছা নিশ্চয়। মই অকণমান ওচৰ চপাই দিছোঁ যে দাপোনখনৰ সন্মুখত থকা পেনটো এটা প্ৰতিবিম্ব দাপোনখনৰ পিছফালে গঠন হৈছে। এতিয়া সমতল দাপোনত প্ৰতিবিম্ব গঠনৰ বৈশিষ্ট্য আছে, এই কথাটো আমি পিছত যাম। এতিয়া এই দাপোনখনত এই লক্ষ্য বস্তুটোৰ এটা প্ৰতিবিম্ব গঠন হ'ব। ধৰি ল'লোঁ এইটোৱে জানিবা প্ৰতিবিম্বতা, মই এনেকৈ আঁকিছোঁ বুজিবৰ কাৰণে। এইটোৱে জানিবা প্ৰতিবিম্ব, ই হ'ল লক্ষ্য বস্তু, ই হ'ল প্ৰতিবিম্ব। এতিয়া যদি আমি ইয়াত এখন দাপোন, আন এখন দাপোন যদি এনেকৈ ৰাখি দিওঁ, ইয়াত যদি আন এখন দাপোন এনেকৈ ৰাখি দিওঁ, এইখন এখন দাপোন যেনিবা ইয়াত ৰাখি দিওঁ, আৰু এই দাপোনখনৰ নাম দিলোঁ মই পি পি ডেচ, তেতিয়াহ'লে বুজিবা এই লক্ষ্য বস্তুটোৰ প্ৰতিবিম্ব এটা ইয়াতো গঠন হ'ব, এই লক্ষ্য বস্তুটোৰ প্ৰতিবিম্ব এটা এইখন দাপোনতো গঠন হ'ব। আকৌ প্ৰথম দাপোনখন, এইখন আমি প্ৰথম দাপোন বুলি লৈছোঁ আৰু এইখন দুই নম্বৰ দাপোন বুলি লৈছোঁ। এক নম্বৰ দাপোন, দুই নম্বৰ দাপোন। এক নম্বৰ দাপোনৰ সন আৰু এইটো হ'ল লক্ষ্য বস্তু। লক্ষ্য বস্তুটো এটা প্ৰতিবিম্ব এক নম্বৰ দাপোনত গঠন হৈছে, লক্ষ্য বস্তুটো এটা প্ৰতিবিম্ব দুই নম্বৰ দাপোনখনতো গঠন হৈছে। এতিয়া এক নম্বৰ দাপোনখনত যিটো প্ৰতিবিম্ব গঠন হৈছে, এই প্ৰতিবিম্বটো দুই নম্বৰ দাপোনখনৰ সন্মুখতো আছে নহয়, আছে নহয়। গতিকে এই প্ৰতিবিম্বটো এতিয়া দুই নম্বৰ দাপোনখনৰ কাৰণে এটা লক্ষ্য বস্তুৰ দৰে হৈ পৰিব। অৰ্থাৎ এই প্ৰতিবিম্বটোৰ বাবে আন এটা প্ৰতিবিম্ব দুই নম্বৰ দাপোনখনত গঠন হ'ব। আকৌ দুই নম্বৰ দাপোনত যিটো প্ৰতিবিম্ব গঠন হৈছে, সেই প্ৰতিবিম্বটো এক নম্বৰ দাপোনখনেও কভাৰ কৰি আছে। গতিকে এই প্ৰতিবিম্বটো দুই নম্বৰ দাপোনত গঠন হোৱা প্ৰতিবিম্বটো এক নম্বৰ দাপোনখনৰ কাৰণে এটা লক্ষ্য বস্তু। গতিকে ইয়াৰ প্ৰতিবিম্বটো আহি পেলাই ইয়াত আন এটা প্ৰতিবিম্ব গঠন কৰি পেলাব, ইয়াৰ প্ৰতিবিম্বৰ বাবে ইয়াত আন এটা প্ৰতিবিম্ব গঠন হ'ব। অৰ্থাৎ এই লক্ষ্য বস্তুটো পুনৰ পুনৰ প্ৰতিফলিত হৈ এই দুয়োখন দাপোনত কেইবাটাও প্ৰতিবিম্ব গঠন হ'ব। এতিয়া কেইটা প্ৰতিবিম্ব গঠন হ'ব সেই কথাটো যদিও তোমালোকৰ কিতাপত দিয়া নাই, তথাপি বহু বছৰ আগতে আমি যেতিয়া বেলেগ কোৰ্চ পঢ়াইছিলোঁ, তেতিয়া এইটো কোৰ্চ নাছিলে, তেতিয়া এটা সূত্ৰ আছিলে, সেইটো অৱশ্যে ক্লাছ টেন লেভেলত আছিলে। মোৰ অকণমান সূত্ৰটো মনত পৰিছে কাৰণে কথাটো উনুকিয়াই থওঁ। তাত এটা আমি সূত্ৰ পাইছিলোঁ
n equal 360 by theta minus 1. Yeah, theta mane hol ei dapun dukhone kora ei kuntur man. Dapun dukhone kora ei kuntur man. Eto jodi ami monta habilo je dapun dukhone 60 degree kun korchi ami monta habilo. একুরে জোখা আমি লওয়া নাই কিন্তু আমি ভাবি লৈছো এম এম ডাস আর পি পি ডাস দাপন কোনে সৃষ্টি করা কোণ প্রমাণ 60 ডিগ্রি তেতিয়া হলে আমি থিটা টাই যদি 60 ডিগ্রি বহাই 360 বাই 60 আর ডিগ্রি সিন দিব লাগে কারণ দুইটা 360 ডিগ্রি আর 60 ডিগ্রি ডিগ্রি সিনটা উঠি যাব মাইনাস 1 0 0 ক্যান্সেল 6 6 6 গুণ 36 6 পর 1 গলা 5 তার মানে এই দুইখান দাপন মিলাই টোটাল প্রতিম্ব কেটা গঠন হবো 5টা আমি ইয়াত মোটামুটি ছবি এটা আগে চারিটা দেখুৱাইছো কিন্তু পাঁচটা প্ৰতিম্ব গঠন হ'ব এটা এই দাপোন দুখনৰ মাজৰ কোনটো আমি বেলেগ বেলেগ কৰি গৈ থাকিব পাৰোঁ কাৰণ দাপোন দুখন আমাৰ হাতত এনেকৈ থাকিব আমি 60 ডিগ্ৰী কৰিব পাৰোঁ 80 ডিগ্ৰী কৰিব পাৰোঁ 45 ডিগ্ৰী কৰিব পাৰোঁ 30 ডিগ্ৰী কৰিব পাৰোঁ এটা বেলেগ বেলেগ ডিগ্ৰী কাৰণে প্ৰতিম্বৰ মানটো বেলেগ বেলেগ হ'ব তেতিয়া আমি কি বুজিলোঁ যে দুখন দাপোন যদি আমি এইদৰে ৰাখো দাপোন দুখনৰ মাজত ৰখা লক্ষ্য বস্তু এটা বারে বারে প্রতিফলিত হয়ে তার কেবাটাও প্রতিম্ব গঠন হব সেটকে কৈছে প্রতিফলিত পোহরক পুনের প্রতিফলিত করব পারি তার একটা উদাহরণ মই দিছো এটো যথেষ্ট প্রয়োজনীয় এই অঙ্কটো যেটো ম্যাথমেটিক্যাল কনসেপশন এটো মই বুঝব কারণে দিছো এটো কিন্তু ক্লাস এইটত তোমালোক নালাগে কিন্তু জানি থাকা ভাল সকলবিলাক কথা যে আমি পরীক্ষাত নম্বর পাবর কারণে পড়িম তেনে নহয় আমি জ্ঞানের পরিসর বৃদ্ধি করিবর কারণে সেইকাৰণে আমাক অনুসাংগিক কথাবিলাকো আমাক লাগিব এতিয়া এই কথাটো যে পোহৰ ৰাশি পুনৰ পুনৰ যিটো প্ৰতিফলন সেই কথাটো আমি আৰু এটা কনচেপ্ট ল'ব পাৰোঁ যে আমাৰ ল'ৰাবিলাকৰ এই অভিজ্ঞতাটো আমাৰ ল'ৰাবিলাকৰ আছে বোধহয় ছোৱালীবিলাকৰো আছে যে কিনো অভিজ্ঞতা সেই কথাটো পাতোচোন কিনো অভিজ্ঞতা আছে আমি ধৰি ল'লো এখন এখন দাপোন PPDS আৰু এখন এখন দাপোন RRS দুখন সমতল দাপোন সমান্তৰালভাৱে আছে অৰ্থাৎ ইহঁতৰ মাজত কোণ সৃষ্টি হোৱা নাই জৰুৰী আৰু ইয়াৰ মাজত দাপোন দুখন থিয় হৈ আছে ইয়াৰ মাজত মানুহ এজন থিয় হৈ আছে ইয়াৰ মাজত মানুহ এজন এতিয়া দাপোন দুখন থিয় হৈ থকা মাজত যেতিয়া মানুহ এজন থিয় হৈ আছে থিয় হৈ থকা মানুহজনক দাপোন দুখন বৰ ডাঙৰ হ'ল নেকি নালাগে একো নহয় থাকক আমি কনচেপশ্যনটোহে ল'ম ইয়াত জানিবা এই কাৰ এইটো এটা লক্ষ্য বস্তু মানে মানুহ এজন থিয় হৈ আছে বুলি কথা এইটো এটা লক্ষ্য বস্তু গতিকে ইয়াৰ এটা প্ৰতিবিম্ব এইটো জানিবা এ বি লক্ষ্য বস্তু এ বি লক্ষ্য বস্তুটোৰ এটা প্ৰতিবিম্ব ইয়াত গঠন হ'ব সেইটো হ'ল এই ডেচ বি ডেচ প্ৰতিবিম্ব আৰু এইখন দাপোনৰ এটা গঠন হ'ব সেইটো আমি ল'লোঁ এ ডাবল এছ বি ডাবল এচ আকৌ এ ডেচ বি ডেচ এইখন আৰ আৰ ডেচ দাপোনৰ গঠন হয় এইখন এক নম্বৰ দাপোন বুলি ক'লোঁ আৰু এইখনক দুই নম্বৰ দাপোন বুলি ক'লোঁ দুই নম্বৰ দাপোনত গঠন হোৱা এ ডেচ বি ডেচ প্ৰতিবিম্বটো এক নম্বৰ দাপোনখনৰ কাৰণে লক্ষ্য বস্তু হ'ব ফলস্বৰূপে ইয়াৰ কাৰণে ইয়াত আৰু এটা প্ৰতিম্ব গঠন হ'ব একেধৰণে এক নম্বৰ দাপোনত গঠন হোৱা এ ডবল ডেচ বি ডবল ডেচ প্ৰতিম্বটো দুই নম্বৰ দাপোনখনৰ কাৰণে এটা লক্ষ্য বস্তু হ'ব ই গৈ পেলাই ইয়াতো এটা প্ৰতিম্ব গঠন কৰিব এইধৰণে এই দুয়োখন দাপোনৰ পিছফালে অসংখ্য প্ৰতিবিম্ব গঠন হ'ব কিন্তু প্ৰতিবিম্ববিলাক বাৰে বাৰে গঠন হওঁতে প্ৰতিবাৰতে পোহৰৰ ৰশ্মিৰ শোষণ ঘটি ঘটি শেষলৈ প্ৰতিবিম্ববিলাক অস্পষ্ট হৈ যাব সেইটোকে কৈছে যে পোহৰৰ প্ৰতিফলিত পোহৰক পুনৰ প্ৰতিফলিত কৰিব পাৰে আৰু বহু প্ৰতিবিম্বৰ গঠনৰ যিটো কথা এতিয়া মই আৰম্ভণিতে কৈছিলোঁ যে আমাৰ ল'ৰাবিলাকৰ অভিজ্ঞতা আছে হয়তো ছোৱালীবিলাকৰ অভিজ্ঞতা আছে এনেকৈ শব্দ এটা কৈ থ'লোঁ সেই কথাটো এনেকুৱা হয় যে আমি যেতিয়া চেলুনত চুলি কাটোঁ লকডাউনৰ কাৰণেতো বহুদিন চেলুন বন্ধ হয় এতিয়া খুলিছেগৈ আমি যেতিয়া চেলুনত চুলি কাটোঁ
তেতিয়া আমি যেতিয়া চকীখনত বহোঁ তে আমাৰ সন্মুখত এখন ডাঙৰ দাপোন থাকে আৰু আমাৰ পিছফালেও এখন ডাঙৰ দাপোন থাকে। আমি যদি ভালকৈ কথাটো লক্ষ্য কৰোঁ যে আমাৰ সন্মুখত দাপোনখন গঠন হোৱা প্ৰতিম্বটোৰ বাবে পিছফালেও এটা প্ৰতিম্ব গঠন হ'ব আৰু তাৰ কাৰণে সন্মুখতো এটা প্ৰতিম্ব গঠন হ'ব, অসংখ্য প্ৰতিম্ব গঠন হ'ব। আৰু সেইটো আমি ঘৰতো কৈ চাওঁ আৰু ছোৱালীবিলাকৰ ক্ষেত্ৰত বুলিও ক'লোঁ, আজিকালি ছোৱালীবিলাকো যায়তো কিবা কিবি সেইটো কি কয় পাৰ্লাৰ, সেইবিলাকতো সেই একেধৰণৰ দাপোন থাকে। সেইটো কোনো বেয়া পাবলগীয়া কথা নহয়, মুকলিকে কৈছোঁ যে দুইখন দাপোনত পুনৰ পুনৰ প্ৰতিফলিত হয়। আৰু এই কথাটো আমি ঘৰতো চাব পাৰোঁ, কেনেকৈ চাব পাৰোঁ যে ঘৰত এনেকুৱা সৰু সৰু দাপোন আমাৰ আছেই আৰু আমাৰ মানুহৰ ঘৰত আজিকালি ষ্টীল আলমিৰাটো থাকেই, তে ষ্টীল আলমিৰাবিলাকত কি থাকে, ডাঙৰ আইনা এখন থাকে ন দাপোন এখন, তে ডাঙৰ দাপোনখনৰ সন্মুখত আমি এনেকৈ থিয় হ'লোঁ বা উল্টাকৈ থিয় হ'লোঁ, যেনিবা আমাৰ ষ্টীল আলমিৰাটো এইফালে আছে, আমাৰ ছবিটো মোহাৰি দিছোঁ, তোমালোকে কৰি চাবা মই কোৱাৰ দৰে ঘৰত কৰি চাবা, তেতিয়া পুনৰ পুনৰ প্ৰতিফলনৰ কথাটো কনচেপ্টটো ল'বলৈ ভাল হ'ব। যেনিবা এইটো যেনিবা ষ্টীল আলমিৰা, গতিকে ইয়াত এনেকৈ দাপোনখন লাগি আছে, এতিয়া দাপোনখনৰ ফালে পিঠি দিলোঁ, পিঠি দি সন্মুখত এইখন ল'লোঁ, ল'লে দেখিম যে ইয়াত নিজৰ প্ৰতিম্বটো হৈছে, প্ৰতিম্বটোৰ বাবে দাপোনখনত আৰু এটা প্ৰতিম্ব হৈছে আৰু তাৰ কাৰণে আকৌ ইয়াত এটা প্ৰতিম্ব, সেইটো তোমালোকে নিজে ঘৰত কৰি চাবাচোন, কৰি চালে কনচেপশ্যনটো বেছি ক্লিয়াৰ হ'ব। এইটোকে আমাক ইয়াত বহু প্ৰতিম্ব বুলি কৈছে আৰু বহু প্ৰতিম্বৰ পিছত ইয়াত আমাৰ কেডলস্কোপৰ কথা কৈছে, কেডলস্কোপটো কিদৰে কৰা হয় সেইটো মই বেলেগ এটা সময়ত বা পিছৰ ক্লাছত, বেলেগ এটা সময়ত মিনছ পিছৰ ক্লাছত মই কেলডস্কোপ এটা কিদৰে বনাই সেইটো তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তাৰ লগত আছে সূৰ্যৰ ৰং, পোহৰ আৰু চকুৰ কিছু কথা, এই কথাখিনি আজিৰ ক্লাছটোত আমি গোটেইখিনি সামৰি ল'বলৈ কিছু আমাৰ অসুবিধা হ'ব, সেইকাৰণে ইয়াৰ পিছত আমি অহাকালি ক্লাছ এইটৰ বাবে এইটো পাঠৰে যিটো ক্লাছ ল'ম সেই ক্লাছটোত পিছৰ কথাখিনি আমি বহলাই আলোচনা কৰিম। আৰু মই তোমালোকক এইখিনিত এটা অনুৰোধ কৰিছোঁ যে তোমালোকে যেতিয়া এই ভিডিঅ' ক্লাছটো চাই থাকিবা তেতিয়া মেইন বুকৰ এই চেপ্টাৰটো সন্মুখত মেলি ল'বা, চেপ্টাৰটো সন্মুখত নোলোৱাকৈ, কিতাপখন সন্মুখত নোলোৱাকৈ কেৱল ভিডিঅ'টো চাই থাকিলে মই কোৱা কথাবিলাক বুজিবলৈ অসুবিধা হ'ব। সন্মুখত কিতাপখন লৈ ল'বা আৰু কিতাপখনৰ যিখিনি পৰৱৰ্তী কথা আমাৰ আলোচনা কৰিবলগীয়া আছে সেই কথাখিনি তোমালোকে এবাৰ পঢ়ি থবা, তেতিয়া মোৰ পিছৰ ক্লাছটোত যিখিনি কথা মই আলোচনা কৰিম সেইখিনি ডেফিনেটলি তোমালোকৰ বুজাত সুবিধা হ'ব। থেংক ইউ ফৰ টুডে'।